বন্ধুসকল স্বাগতম জানাইছো মই নতুন ভিডিওলৈ। তো বহুত দিনৰ পৰা ভিডিও চিডিও বনোৱা নাই। কিয় বনোৱা নাই? বৰ্তমান আপোনালোকক কোভিডৰ পৰিস্থিতিক লৈ ভুচি লাইভত আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ দি আছোঁ। গাঁৱে ভূঞে চহৰৰ পৰা একদম ভুচি লাইভৰ পৰা আপোনালোকক যিটো সম্প্ৰচাৰ দিবলৈ চেষ্টা কৰিছোঁ। বৰ্তমান অসমত ভয়াৱহ পৰিস্থিতি সৃষ্টি হৈছে, তাৰ মাজতো আপোনালোকক বৰ্তমান কোভিডৰ এই আতংকৰ মাজত মই গাঁৱে ভূঞে পৰা আপোনালোকক একদম গ্ৰাউণ্ড জিৰো ৰিপৰ্টৰ খবৰ দি আছোঁ। বৰ্তমান আমাৰ মাজত এজন সত্য নাগৰিক এজন আছে, অসভ্য নাগৰিক এজন আছে। আমি অসভ্য নাগৰিকৰ ওচৰত যাব খুজি আছোঁ। আপুনি এই ভয়াৱহ পৰিস্থিতিৰ মাজত আপুনি ক'ত যাব ওলাইছে? এই ভয়াৱহ পৰিস্থিতিৰ ক'ত যাব ওলাইছে? মিল এই চব মোৰ শ্বৰ্টটো মৰা ভুল হৈ গ'ল, কিন্তু তেওঁ এজন সচেতন নাগৰিক হিচাপে তেওঁ কিন্তু বৰ্তমান মিল্ক ল'ব আহিছে। সেইটো কিন্তু এটা জৰুৰী কথা। মিল্ক ইমান দেৰিকৈ কয় নেকি? সোনকালে কয়, তই শিকাই অহা নাই ঘৰৰ পৰা? জৰা জৰা তই ডেইৰি মিল্ক ল'ব আহিছ, মানুহে খোৱা নাপায়। মানুহে এই চোৰ বাচ্চা কেইটা মানে অসমত গোটেই অসমত কাৰ্ফিউ চলি আছে। আপোনালোকে ঘৰৰ পৰা বিনামূলীয়া কামত কোনো নোলাব আৰু ঘৰত থাকক, সঘনাই চেনিটাইজ কৰক, মাস্ক পিন্ধক, আৰু মাস্ক নিপিন্ধা মাস্কটো হল তো বৰ্তমান ভুচি লাইভ 11ত আপোনালোকক সকলোকে আগুৱাই বাৰু কৰিছোঁ। মই বেলেগ ফেলা আহিছোঁ, অলপ গ্ৰাউণ্ড জিৰ' ৰিপৰ্টৰ খবৰ দেখাবলৈ চেষ্টা কৰি আছোঁ। আমি এজন সচেতন নাগৰিক এজন, আমাৰ ইয়াতে কোনো মাস্ক নিপিন্ধা ব্যক্তি নাই। তো আমি এজন মানুহৰ লগত কথা পাতিব আহিছোঁ। তো আপুনি সৌৰভ বাচ্চা, আপুনি মাস্ক কিয় পিন্ধা নাই? আন্দা জরুরি নে মাক জরুরি ভসরা, আন্দা জরুরি নে মাক জরুরি। এই সৌরভ বাচ্চা, এই লাঠি আন, সৌরভ বাচ্চা বান, এই বান, সৌরভ বাচ্চা বান, এই ভুচি লাইভ 11ত আপোনালোকক আপোনাৰ জনাই আছো যে ঘৰত থাকক, মাস্ক পিন্ধক আৰু সচেতন হৈ থাকক, পৰিৱেশটো ধুনীয়াকৈ ৰাখক, ক'তো পেনিক হোৱাৰ কোনো প্ৰয়োজন নাই। ভেকচিন ওলাইছে, ঘৰৰ ওচৰত থকা হস্পিটেলত গৈ কেনে ভেকচিন লগাওক আৰু আপোনালোকে সকলোৱে সুস্থ থাকক, ভালকৈ থাকক। কথা এটাই, মাস্ক নিপিন্ধা মানুহ য'তে দেখিব তাতে কোবোৱা হ'ব, মাস্ক নিপিন্ধিলে কটি ফালি দিয়া হ'ব তাতে কোনো সন্দেহ নাই, মাস্ক নিপিন্ধিলে মৰা হ'ব পিটা হ'ব, কিন্তু মাস্ক পিন্ধিব লাগিব। মৰি যা যি কৰ, মাটি বিক্ৰী কৰি হ'লেও মাস্ক পিন্ধি থাক, কোনো কথা নাই।